ফাইনেলি আমার খাইবো রেডি হয়ে গেল। এটা আমি ফুব যাব ওলাইছো। কে ভিডিওটা শেষলকে চাই থাকিব, আমি কত কত যাও দেখাই যাম। আমি এটা গোটে পরিয়ালটা ফুরি আহমগে পাক চাই থাকব। শান্তি হল না তলা মারি ধরু। আমি এটা যাব ওলাইছো মা আগর ধুনে মা আগর। হ্যাঁ ফিলবাৰী মৰমলেণ্ডলৈ গৈ আছোঁ। আমি আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই থাকিব। আপোনালোকে সকলোকে মানুহ আৰু আহি থাকে ন। আমি গাড়ী পৰা নামি গৈ আছোঁ, পুৰা ৰোড আহি আছোঁ, মৰমলেণ্ড পাই গৈছোঁহি। এতিয়া আমি চিপ টিপ লৈ আহিছোঁ, এতিয়া তাত বহি আৰামত বহি খাম আৰু দেখাম কেনেকুৱা ঝৰ্ণা কি কি। প্ৰথমবাৰ আহিছোঁ নেজানো, প্ৰথম প্ৰথম এইবাৰ আহি পাইছোঁ। ওচৰতে আছে তথাপিও আমি অহা নাই, গমো পোৱা নাই তেনেকৈ ইয়াত যে এনেকুৱা জেগা এডোখৰ আছে বুলি। কিন্তু আহিছোঁ, কেনেকুৱা মানুহ ঢেৰ আছে কিন্তু দেই। এয়াই মৰমলেণ্ড, মানুহবোৰ চাওকচোন কেনেকৈ সাঁতুৰি আছে, গৰমত পানীতে পৰি পৰি বহি আছে, গা ধুইছে। এয়া দেখাই দিছোঁ, এয়া আমাৰ ফিলবাৰী পৰিস্মিতাক লগ পালোঁ, তাইও আহি গ'ল আমাৰ ওচৰলৈ। এজনী পৰিস্মিতা ফিলবাৰীয়ে হয় বুঝছে না কেনেকে ঝর্ণাটো ঝর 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 কে গিয়ে আছে। যাবলৈও ভয় লাগে,
এতিয়া বোলো আপা গা ধুই আছে ইমান ঠাণ্ডা কিন্তু পানীখিনি ন পঁচিছ মিনিট গা ধুই পাইছা নাই ইয়াত হা পুৰা পিছত আছে অলপ কৈছ চেষ্টা কৰিছ যাব পাৰো নে ন সাঁতুৰিব জানো বাৰু মোৰতো ঘূৰাই যোৱাৰ নিচিনা লাগে ন এতিয়া পানীখিনি নাটৰ পৰা চাবলৈ ভাল কিন্তু এতিয়া যে মোৰতো ঘূৰা ঘূৰা লাগিব তাই সান্দি দুয়া গা এইটো পোৱালি আমাৰ বেলেগ ই সবকে দেখিছে যে অ বাবু কত উঠিলা হেই গুটি বহি ল'লে যাবানে মাছ চেপি আছা নেকি বেটা মাছ ধৰিছা নেকি মাছ ধৰিছা নেকি আহিব মন গম উঠি গ'ল নেকি তাৰ লগত তুমি ভাগৰি যাবাগৈ কিবা সি ভয় নাই একবাৰ দেখিছা ভয় নাই চাহি পানী নিছিল দিবা কিছু সময় আমি এনেকৈ পাৰ কৰিলোঁ গৰমৰ কাৰণে ল'ৰাকেইটাও লৈ গ'লোঁ এতিয়া আমি ঘৰলৈ উভতি আহিছোঁ যদি চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু তলত বেল আইকনটো টিপি দিব শ্বেয়াৰ কৰিব বাই বাই অন্য এটি ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ।